হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল ক্রিয়েটিভ মাইণ্ড। আৰু আজি এই নটিফিকেশ্যনখন মতে আমি গম পাইছোঁ যে জুন মাহৰ 1 তাৰিখৰ পৰা আমাৰ যিবিলাক LP ME আৰু হাই স্কুল আছে, হায়াৰ ছেকেণ্ডাৰী স্কুল, এই সকলোবিলাক স্কুল 8 বজাৰ পৰা আৰম্ভ হ'ব। 1 ঘণ্টা আগুৱাই দিয়া হৈছে, পূৰ্বতে 9 বজা আছিল, এতিয়া 8 বজাত জুন মাহৰ 1 তাৰিখৰ পৰা। ইয়াত চাওক, ফৰ দ্য স্মুথ ফাংচনিং অফ স্কুলছ এণ্ড ফৰ পাব্লিক ইণ্টাৰেষ্ট and due to the rise of temperature and scorching heat, the timing of the schools, both government and private, in Jorhat district has been rescheduled past June 2024. This order has been issued as per the approval of district commissioner Jorhat. Now your timing to DSL, lower primary school hobo 8 bajar pra arambho hobo aur chuti hobo 12:30 bajar. Our middle English school and upper primary school hobo 8 বজাৰ পৰা আৰম্ভ হ'ব, 1 বজাত ছুটি হ'ব। আকৌ হাই স্কুল এণ্ড হায়াৰ ছেকেণ্ডাৰী স্কুল 8 বজাত আৰম্ভ হ'ব, 1:30 ছুটি হ'ব। অল দ্য হেড অফ দ্য স্কুলছ আৰ ৰিকুৱেষ্টেড টু কণ্ডাক্ট দ্য মৰ্ণিং এছেম্বলি এট 8 AM অন দ্য গ্ৰাউণ্ড ছাইট ৱেৰ ইট ৱাজ ইউজুৱেলি হেল্ড। দিছ অৰ্ডাৰ উইল কাম ইন টু এফেক্ট ফ্ৰম 1 জুন 2024 এণ্ড ৰিমাইন ইন ফ'ৰ্চ আনটিল 5 অৰ্ডাৰ। ঠিক তেনেদৰে আন আন ডিষ্ট্ৰিক্টবিলাকতো হয়তো এনেকৈ অৰ্ডাৰ আহিব আৰু 8 বজাত স্কুলবিলাক আৰম্ভ হ'ব বুলি ক'ব। আজিৰ ভিডিঅ'টো এইখিনি। থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'। শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায়, যোৰহাট ডিষ্ট্ৰিক্টৰ সকলোৱে যাতে গম পায়।